নমস্কার আজি 14 অক্টোবর অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা খণ্ডৰ কেইবাটাও খবৰ একেলগে যুগুতোৱা হৈছে এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ প্ৰতিমা বিসৰ্জন দিবলৈ গৈ এবাৰ দুই গৰাকী লোকৰ কৰুণ মৃত্যু হৈছে বিজয়া দশমী দিনটোতেই ৰাজ্যত ভয়ংকৰ ঘটনা দেৱী প্ৰতিমা বিসৰ্জন দিবলৈ গৈ মৃত্যুক আকোৱালি লৈছে দুগৰাকী লোকে ছয়জনৰ অৱস্থা অধিক সংকটজনক বুলি জানিব পৰা গৈছে উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰত লাগি বিজয়া দশমীৰ দিনাই এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে উত্তৰ প্ৰদেশৰ প্ৰতাপগড়ত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে ৰাজ্যবাসীৰ কাৰণে খণ্ডীয় আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে মাদ্ৰাছা দিয়া হয় ধৰ্মীয় শিক্ষা মাদ্ৰাছা বন্ধ কৰাৰ পৰামৰ্শ ৰাষ্ট্ৰীয় শিশু অধিকাৰ সুৰক্ষা আয়োগৰ এটা গুৰুত্বপূৰ্ণ খবৰ মাদ্ৰাছা বন্ধ কৰাৰ পৰামৰ্শ এবাৰ ৰাষ্ট্ৰীয় শিশু অধিকাৰ সুৰক্ষা আয়োগৰ সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ মুখ্য সচিবলৈ পত্ৰ এন চি পি চি আৰৰ মাদ্ৰাছাত শিশুৱে লাভ নকৰে মৌলিক শিক্ষা লাভ নকৰে মধ্যাহ্ন ভোজন মাদ্ৰাছাত শিক্ষাৰ্থীসকলক কেৱল ধৰ্মীয় শিক্ষাহে দিয়া হয় মাদ্ৰাছা বোৰ্ডে আৰ টি ই অৰ্থাৎ শিক্ষা অধিকাৰ আইনো মানি নচলে গতিকে ৰাজ্য চৰকাৰে মাদ্ৰাছা আৰু মাদ্ৰাছা বোৰ্ডক দিয়া ধন বন্ধ কৰিব লাগে অমুছলমান শিশুক মাদ্ৰাছা শিক্ষাৰ পৰা আঁতৰাই আনিব লাগে এটা শিক্ষানুষ্ঠানত ধৰ্মীয় আৰু আনুষ্ঠানিক শিক্ষা একেলগে দিব নোৱাৰি এন চি পি চি আৰৰ এই পৰামৰ্শক লৈ দেশজুৰি এতিয়া চৰ্চা অব্যাহত আছে আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে আন এখন যুদ্ধৰ আশংকা প্ৰকাশ কৰা হৈছে টাইৱান ঘেৰি ধৰিছে ৰঙা চীনে ডাঙৰ যুদ্ধৰ এটা আপডেট জনোৱাৰ চেষ্টা কৰিছো ইজৰাইল আৰু ইৰাণৰ যুদ্ধ চলি থকাৰ মাজতে আন এখন যুদ্ধৰ আশংকা চীনৰ যুদ্ধ বিমান আৰু খাগৰীয় যুদ্ধ জাহাজে ঘেৰি ধৰিছে টাইৱানক যিকোনো মুহূৰ্তত টাইৱানক ভয়ংকৰ আক্ৰমণ কৰিব পাৰে চীনে কোম্পানে পুৱা টাইৱানৰ আকাশত চীনৰ প্ৰায় 25খন পি এল এ যুদ্ধ বিমান লগতে ৰঙা চীনৰ নৌসেনাৰ 7খন যুদ্ধ জাহাজে ঘেৰি ধৰিছে টাইৱানক টাইৱানৰ ৰাষ্ট্ৰপতি লাইৰ প্ৰথম ৰাষ্ট্ৰীয় দিৱসত বাখনৰ পিছতে চীনৰ গৰ্জন দ্বীপ ৰাষ্ট্ৰখনৰ উত্তৰ দক্ষিণ আৰু পূব দিশৰ অঞ্চলত বেইজিঙৰ যুদ্ধ নীতি চীনা সেনাই টাইৱানৰ আকাশ আৰু সমুদ্ৰত টহল দিয়াক লৈ চিন্তা টাইৱান চীনে যদি টাইৱানক আক্ৰমণ কৰে কি হ'ব টাইৱানৰ পৰিস্থিতি শেহতীয়া বছৰবোৰত চীনে টাইৱানক নিজৰ বুলি দাবী কৰি আহিছে চীনৰ এনে দাবীৰ পিছতেই বৃদ্ধি পাইছে চীনৰ সামৰিক কাৰ্যকলাপ টাইৱানৰ ৰাষ্ট্ৰপতি উইলিয়াম লাই চিংটেন এটা ভাষণৰ পাছতেই পুনৰ চীনৰ সামৰিক অনুশীলন 10 অক্টোবৰত লাই চিংটেন ৰাষ্ট্ৰীয় দিৱসৰ প্ৰথম ভাষণৰ পিছতেই জ্বলি উঠিছে চীন চীনক উদ্দেশ্যি টাইৱানৰ ৰাষ্ট্ৰপতি উইলিয়াম লাই চিংটেন কঠোৰ সমালোচনা টাইৱানৰ 2.3 কোটি জনতাৰ ওপৰত বেইজিঙৰ কোনো অধিকাৰ নাই এই মন্তব্যৰ পিছতেই টাইৱানৰ আকাশ আৰু সাগৰত চীনৰ সামৰিক অনুশীলন ইজৰাইল ইৰাণৰ যুদ্ধ চলি থকাৰ মাজতে আন এখন যুদ্ধৰ আশংকা প্ৰকাশ পাইছে আজি সন্ধিয়াৰ পৰৱৰ্তী ব্ৰেকিং নিউজ পূজাৰ মাজতে জনতাৰ মূৰত ৰাম টাঙোন উন্নয়নৰ কথা কোৱা চৰকাৰ যিটো সময়ত উন্নয়নৰ কথা কোৱা চৰকাৰখনে এতিয়া জনতাৰ মূৰত পুনৰ ৰাং টাঙোন খুদাইছে পূজাৰ মাজতে জনতাৰ মূৰত পুনৰবাৰ ৰাং টাঙোন বৃদ্ধি হ'ল পেট্ৰলৰ মূল্য পূজাৰ মাজতে জনতাৰ মূৰত ৰাং টাঙোন বৃদ্ধি হ'ল পেট্ৰলৰ দাম 1 টকাকৈ বৃদ্ধি পাইছে পেট্ৰলৰ মূল্য দাম বৃদ্ধিক লৈ ৰাজ্যজুৰি গ্ৰাহকৰ ক্ষোভ ৰাজ্যত প্ৰতি লিটাৰত পেট্ৰলত 1.01 টকাকৈ বৃদ্ধি পাইছে গুৱাহাটীত 97.14 টকাৰ পৰা পেট্ৰলৰ দাম হ'ল গৈ 98.15 টকা যোৱা ছমাহত 3 বাৰকৈ বৃদ্ধি পাইছে পেট্ৰলৰ মূল্য আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে মৰিগাঁও কাৰাগাৰৰ পৰা 5 গৰাকী কয়দী পলায়নৰ কথা আপোনাৰ নিশ্চয় মনত আছে আৰু 5 গৰাকী অপৰাধী পলায়নৰ পিছতে তাৰেই 1গৰাকী কয়দীৰ মৃত্যু হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ মৰিগাঁৱৰ কাৰাগাৰৰ পৰা পলায়ন কৰা 5 অপৰাধীৰ এজনৰ মৃত্যু হৈছে মৃত্যু
দেওয়াগুড়ির আব্দুল রশিদ নামৰ অপরাধী গৰাকী আৰক্ষীয়ে নিজ বাসগৃহত অভিযান চলাবলৈ যাওঁতেই পলাবলৈ চেষ্টা কৰিছিল রশিদে আৰক্ষীয়ে নিজ বাসগৃহত অভিযান চলাবলৈ যাওঁতেই পলাবলৈ চেষ্টা কৰিছিল রশিদে আৰু কাখনি টকা এখন বিলত জপিয়াই দিছিল অপরাধী আব্দুল রশিদে আৰু সেই বিলৰ পৰাই উদ্ধার কৰিবলৈ সক্ষম হৈছিল রশিদৰ মৃতদেহ ইতিমধ্যে মৰণন্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে আৰক্ষীয়ে আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে উপনিৰ্বাচনৰ আখন ভাগ কৰিলে বিজেপিয়ে অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ অগপ ইউপিপিএলক এখনকৈ আখন এৰি দিব বিজেপিয়ে উপনিৰ্বাচনৰ আখন ভাগ কৰিছে বিজেপিয়ে উপনিৰ্বাচনৰ আখন ভাগ কৰিছে বিজেপিয়ে অগপ আৰু ইউপিপিএলক এখনকৈ আখন এৰি দিব বিজেপিয়ে তিনিটা সমষ্টিত অকলে নিৰ্বাচন খেলিব বিজেপিয়ে এটা পলিটিকেল ব্ৰেকিং নিউজ সিডলি সমষ্টি এৰি দিব ইউপিপিএলক বগাইগাঁও সমষ্টি এৰি দিব অগপক ইফালে সিডলি সমষ্টি এৰি দিব ইউপিপিএলক পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ দেশ বিভাজনৰ সময়তে সকলো মুছলমান পাকিস্তানলৈ গুচি যোৱা হ'লে ইমান অশান্তি সৃষ্টি নহ'লহেঁতেন মন্তব্য কোনে কৰিছে আমি জনোৱাৰ চেষ্টা কৰিছোঁ এটা ব্ৰেকিং নিউজ দেশ বিভাজনৰ সময়ত সকলো মুছলমান পাকিস্তানলৈ গুচি যাব লাগিছিল দেশ বিভাজনৰ সময়তেই সকলো মুছলমান পাকিস্তানলৈ গুচি যোৱা হ'লে ইমান অশান্তি সৃষ্টি নহ'লহেঁতেন আমাৰ পূৰ্বজসকলৰ এটা ডাঙৰ ভুল হৈ গ'ল যাৰ বাবে আমাৰ উৎসৱসমূহত একাংশই খিল দলিয়াই সময় আহি গ'ল আমি সকলো হিন্দু একলগ হ'ব লাগে বিস্ফোৰক মন্তব্য কৰিছে কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙে আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে এইবাৰ এখন সাংস্কৃতিক অনুষ্ঠানত এখন মঞ্চত এক ডাঙৰ অঘটন সংঘটিত হৈছে অসমীয়া গীত গোৱাত বাধা দিয়া হৈছে কণ্ঠশিল্পীগৰাকীক অসমতে অসমীয়া গীত গোৱাত বাধা দিয়া হৈছে কণ্ঠশিল্পীগৰাকীক অসমীয়া গীত নচলিব বুলি এইবাৰ দিছে হুংকাৰ অসমতে নচলিব অসমীয়া গীত গোৱাত বঞ্চিত হ'ল গায়ক অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ মৰ্যাদা লাভ কৰাৰ পিছতে চৰম অপমান চাহ বাগিচা এলেকাত অসমীয়া গীত গোৱাত বাধা শিল্পীক অপমান এবাৰ দশমীৰ নিশা মঞ্চত অসমীয়া গীত গাই চৰম অপমানিত হ'ল এজন কণ্ঠশিল্পী জুবিন গাৰ্গৰ জনপ্ৰিয় গীত গাবলৈ গৈ ভাবুকিৰ সন্মুখীন হ'ল কণ্ঠশিল্পীগৰাকী অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ বাগানীয়া অঞ্চলত অসমীয়া গীত নচলিব বুলি হুংকাৰ দিছে একাংশই দিংখাঙৰ সমীপৰ এখন চাহ বাগিচাত নিষিদ্ধ হ'ল অসমীয়া ভাষা পূজাৰ সময়তে একাংশ উদণ্ড খোৰাপাইৰ দ্বাৰা অপমানিত হ'ল গায়ক দেওবাৰে টিংখাঙৰ উমাতাৰা চাহ বাগিচাত আছিল সাংস্কৃতিক সন্ধিয়া আৰু সেই সময়তে অসমীয়া গীত গোৱাত বাধা দিয়া হৈছে গায়কগৰাকীক সন্ধিয়াৰ পৰৱৰ্তী ব্ৰেকিং নিউজ পূজাৰ আনন্দৰ মাজতে ৰাজ্যত 120টাকৈ ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্গা পূজাৰ আনন্দৰ মাজতে ৰাজ্যত 120জন লোক দুৰ্ঘটনাত পতিত হৈছে এটা ডাঙৰ খবৰ গুৱাহাটী মহানগৰীত সংঘটিত হৈছে 61টাকৈ পথ দুৰ্ঘটনা গুৱাহাটীৰ বাহিৰত 59টা পথ দুৰ্ঘটনা সংঘটিত হৈছে সৰ্বাধিক দুৰ্ঘটনাত পতিত হৈছে 20-30 বছৰৰ যুৱক যুৱতী দুৰ্ঘটনাগ্ৰস্ত সকলৰ ভিতৰত 112গৰাকী পুৰুষ 8গৰাকী মহিলা 10 বছৰৰ তলত 8গৰাকী শিশু দুৰ্ঘটনাত পতিত হৈছে 10-20 বছৰৰ 16গৰাকী কিশোৰ কিশোৰী দুৰ্ঘটনাগ্ৰস্ত হৈছে অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ বৰ্তমান হস্পিটেলত চিকিৎসাধীন হৈ আছে 24গৰাকী পূজাৰ আনন্দ উল্লাসৰ মাজতে এইদৰে ৰাজ্যত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে এজন লোকে 12 অক্টোবৰৰ পৰা 14 অক্টোবৰৰ ভিতৰত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে কেন্দ্ৰীয় চৰকাৰৰ কেবিনেট মন্ত্ৰী চিৰাগ পাছোৱানৰ নিৰাপত্তা বৃদ্ধি কৰা হৈছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাম বিৰাস পাছোৱানৰ পুত্ৰ চিৰাগ পাছোৱানক জেড প্লাছ নিৰাপত্তা প্ৰদান কৰিছে 41 বছৰীয়া পাছোৱান খাদ্য সংসাধন উদ্যোগৰ কেন্দ্ৰীয় মন্ত্ৰীৰ লগতে লোক জনশক্তি পাৰ্টীৰ অধ্যক্ষ এতিয়ালৈকে কেন্দ্ৰীয় অৰ্ধসামৰিক বাহিনী সহস্ৰ
Hima bol, samukoi SSB eta khoru dole teo nirapotta prodan kori ahise. Kendriya griha mantralaya oti guruttopurno byakti nirapottar daitto thoka kendriya songrakkhito arokkhi bahinir unit tuk paswanok jet plus nirapotta prodan koriboloi nirdesh prodan korise. Janiba para mote etiare para notun nirapotta rokkhir doltue samagra dekhotei মন্ত্রী গৰাকীক নিৰাপত্তা প্ৰদান কৰিব উল্লেখযোগ্য যে দীৰ্ঘদিনৰ পৰা দেখৰ কেবা গৰাকী শীৰ্ষ ৰাজনৈতিক নেতাৰ লগতে বহু ভিআইপি নিৰাপত্তাৰ ক্ষেত্ৰত সিআৰপিএফ নিয়োগ কৰা হৈছে ইয়াৰ ভিতৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ কেন্দ্ৰীয় কংগ্ৰেছৰ নেত্ৰী সোনিয়া গান্ধী ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধীৰ ভাতৃৰ ওপৰি অন্যান্য কেন্দ্ৰীয় মন্ত্ৰী আৰু বিশিষ্ট ব্যক্তি VIP kuraka kobar sreni bibhajano Z plus ok khorbuchcho boli gonno kora hoy yar pisot ahe Z Y plus aru X category nirapotta areda gurutopurno khobor Maharashtra NDA sarkare biddhi koise madrasa shikkhokor dharmoha Maharashtra NDA sarkare loise gurutopurno siddhanto Maharashtra madrasa shikkhokor dharmoha biddhi dangor siddhanto grohon kora hoise ra breaking news প্রায় তিনি গুণ বৃদ্ধি করা হল মাদ্রাসার শিক্ষকর ধর্মহা 6000 পড়া 16000 লৈ বৃদ্ধি করা হইছে মাদ্রাসা শিক্ষকর ধর্মহা মহারাষ্ট্র নির্বাচনৰ পাকৰ সিন্ধে সরকারে লৈছে গুৰুত্বপূৰ্ণ সিদ্ধান্ত বিজেপি সিদ্ধান্তক জনায়েছে আদৰণি শিক্ষাৰ ক্ষেত্ৰত কেতক ধৰ্মীয় কথা নাহে বুলি বিজেপিৰ যুক্তি দুই আদিনত ঘোষণা হ'ব মহারাষ্ট্র নির্বাচনৰ তারিখ Maharashtra NDA sarkare loise guruttopurno siddhanto Madrasa shikkhokor dharmoha biddhi dangor siddhanto grohon korise otyonto guruttopurno khobor punorjonar chesta korisu pray tini gun biddhi kora hol madrasa shikkhokor dharmoha 6000 er pora 16000 loi biddhi kora hoise shikkhokor dharmoha ar Maharashtra nirbachonor purbei takkhonotei ei bhal khobor madrasa shikkhokor babe কিন্তু সিন্ধে সরকারে লৈছে গুরুত্বপূর্ণ সিদ্ধান্ত সিন্ধে সরকারে গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ কৰিছে বিজেপি এই সিদ্ধান্তক আদৰণি জনায়েছে বিজেপিও জনায়েছে এই সিদ্ধান্তক আদৰণি